অষ্টম শ্ৰেণীৰ অনুশীলনী টু বিৰ আমি সমাধান কৰিম যে ছেভেন বাই মাইনাছ টুৱেণ্টি ছিক্সৰ লগত কি সংখ্যা যোগ কৰিলে যোগফলটো হ'ব ইলেভেন বাই এইটিন। তো আমি ইয়াত দুই ধৰণৰ অংকটো কৰিব পাৰোঁ সমাধান। তো প্ৰথমত আমি চলক দৰি কৰিব পাৰোঁ, যিকোনো চলকৰ সংখ্যা এক্স দৰি, আৰু এটা আছে ডাইৰেক্ট কৰা। তো প্ৰথমত আমি চলক দৰি দেখুৱাম যে দৰু সংখ্যা এক্স যোগ কৰিলে যোগফলটো হ'ব কিমান ইলেভেন বাই এইটিন। তো এক্সৰ মান কিমান আমি এইটো ওলাম, ইলেভেন বাই এইটিন হ'ব। চোৱা প্ৰশ্নমতে দিছে যে দুটা সংখ্যাত যোগ কৰিম, যোগ কৰিলে ফলটো হ'ব ইলেভেন বাই এইটিন। তো এটা সংখ্যা দি দিছে ছেভেন বাই মাইনাছ টুৱেণ্টি ছিক্স, আৰু লগত সেই সংখ্যাটো ধৰা নাই দি দিছোঁ আমি এক্স। তো এই দুটা যোগ কৰিলে হ'ব ইলেভেন বাই এইটিন। তো চোৱা যে আমি এক্সটো নিজৰ ঠাইত ৰাখিম। তো ইলেভেন বাই এইটিন ৰাখিছোঁ, আৰু এইটো মাইনাছ আছে, মাইনাছটো যদি আমি সমান চিনৰ সেই চাইডত নিওঁ দেন প্লাছ থাকিলে মাইনাছ, মাইনাছ থাকিলে প্লাছ। তো ইয়াত মাইনাছ আছে, এই চাইডত প্লাছ হৈ গ'ল ছেভেন বাই টুৱেণ্টি ছিক্স। তো এতিয়া এক্স নিজৰ ঠাইত থাকিব, এই দুয়োটাৰ আমি লসাগু ল'ম। তো লসাগু এল চি এম যে এইটিন টুৱেণ্টি ছিক্স। তো এই দুয়োটাৰ মাজত কমন আছে কি দুই ধৰিম, দুই নগুণ তেৰ, দুই তেৰ ছাব্বিছ। তো এই তিনিটা একেৰাহে পূৰণ মাৰিম, যি কিমান হ'ব টু থ্ৰী ফ'ৰ, তোমালোকে পূৰণ মাৰি যাবা, মই এক্সট্ৰাকৈ মাৰিছোঁ। তো এতিয়া চা এইটিন টু টু থ্ৰী ফ'ৰৰ মাজত দুশ চৌত্ৰিছৰ মাজত ওঠৰ কিমান বাৰ যায়, তো এইটো হৰণ কৰ, ওঠৰটো দুশ চৌত্ৰিছৰ মাজত তেৰ বাৰ যাব, তেৰ দি ওপৰক এঘাৰক পূৰণ মাৰিলে কিমান হ'ব, তো মই পূৰণ মাৰি আছোঁ কিমান হয় হ'ব ওৱান ফৰ্টি থ্ৰী। তো ইয়াত লিখিম ওৱান ফৰ্টি থ্ৰী যোগ এই ছাব্বিছ টু থ্ৰী ফ'ৰৰ মাজত কিমান বাৰ যাব, নয়বাৰ যাব। তো ইয়াত আমি লিখিম নয়, নয় দি সাতক পূৰণ, নয় দি সাতক পূৰণ মাৰিলে কিমান হ'ব, নয় দি সাতক পূৰণ মাৰিলে হ'ব ছিক্সটি থ্ৰী, সাত নগুণ তেষষ্ঠি। তো ইয়াত লিখিম তেষষ্ঠি, তো ওপৰত ওৱান ফৰ্টি থ্ৰী আৰু তেষষ্ঠি আমি যোগ কৰিম, যোগ কৰিলে হ'ব কিমান, তলত টু থ্ৰী ফ'ৰ, ওপৰত দুশ ছয়, পাই দিম তিন তিন ছয়, চাৰি আৰু ছয়ে হ'ব দহ, দহৰ শূন্য হাতত থাকিল এক, তো একে একে দুই। তো ইয়াত আমি লিখিম এক্স কুৱেল, তো এতিয়া আমি দুইৰে কাটাকাটি কৰিম, দুই এবাৰ, দুই এবাৰ আৰু থাকিব এক চৈধ্য সাতবাৰ, তো ওপৰত দুশ ছয়ৰ মাজত দুই এশ তিনিবাৰ যাব। তো নিৰ্ণয় এনচাৰ হ'ল ওৱান জিৰ' থ্ৰী বাই ওৱান ওৱান ছেভেন। তো নিৰ্ণয় সংখ্যাটো হ'ল বা সংখ্যাটো হ'ব কোনটো সংখ্যাত যোগ কৰিলে ইলেভেন বাই এইটিন হ'ব, তো সংখ্যাটো হ'ব, সংখ্যাটো হ'ব বা হ'ল এশ তিন তলত ওৱান ওৱান ছেভেন হৈ গ'ল। তো এতিয়া আৰু এটা সমাধান আছে একেবাৰে ইজি, তোমালোকক যিটো সহজ হয় সেইটো কৰিবা, ছেইম অংক ছেইম সমাধান, সমাধান দুটা, এটা হ'ল চলক দৰি, এটা হ'ল ডাইৰেক্ট কৰিলে হৈ যায়। তো ইলেভেন বাই এইটৰ লগত কি সংখ্যা, সংখ্যাটো আমি বিয়োগ কৰি দিম ইলেভেন বাই এইটৰ পৰা ওৱান ছেভেন বাই মাইনাছ টুৱেণ্টি ছিক্সটো বিয়োগ কৰি দিম। তো বিয়োগ কৰিলে চা মাইনাছ মাইনাছ প্লাছ, তো ইয়াত আকৌ যোগ হৈ গ'ল, তো এতিয়া ছেইম। তো আমি এই দুটা লসাগু ল'ম,
तो এনেকে করিম 63 ওপর 206 তলত 234 তো কাটা কাটি করিলে 103 117. তো এতিয়া আমি লিখিম সংখ্যাটো হল 103/117 হয়ে গেল।